समग्र দেশজুৰি এতিয়া লকডাউন, কিয়নো কৰোনা ভাইৰাছে লৈছে মহামাৰী ৰূপ। কিন্তু এই লকডাউনৰ সময়ছোৱাত এটি কণমানিয়ে সংগীত চৰ্চা অব্যাহত ৰাখিছে। কণমানিটিৰ নাম হৈছে তৃতিস্মান, আৰু তৃতিস্মানে মাতৃ সোনম চক্ৰৱৰ্তীৰ পৰা সংগীতৰ শিক্ষা গ্ৰহণ কৰিছে। মাতৃ সোনমে কেনেদৰে তৃতিস্মানক সংগীতৰ শিক্ষা দিছে চাওঁ। জয়ন্ত হাজৰিকাৰ তোমাৰ মৰমে মোৰ গানটি কণমানি তৃতিস্মানে মাতৃ সোনম চক্ৰৱৰ্তীৰ পৰা শিকিবলৈ চেষ্টা কৰিছে। তেওঁৰ এই চেষ্টা অব্যাহত থাকক। আমাৰ ফালৰ পৰাও কণমানি তৃতিস্মানলৈ যাচিলো অলেখ শুভেচ্ছা আৰু শুভকামনা। News 24 North East Guwahati खोली।